নমস্কাৰ ছাৰ বাইদেউসকল, চৰকাৰী কৰ্মচাৰীসকললৈ এটা বহু ভাল খবৰ আহি পৰিছে। ৰাজ্য চৰকাৰে বাতিল কৰিলে NPS আৰু 2023 চনৰ 1 এপ্ৰিলৰ পৰা বলবৎ হোৱাকৈ কাৰ্যকৰী কৰিলে OPS অৰ্থাৎ অল্ড পেঞ্চন ছিষ্টেম। আৰু ইয়াৰ লগতে আদেশযোগে জনাইছে যে এই মাহৰ অৰ্থাৎ এপ্ৰিল মাহৰ দৰমহাৰ পৰা নাকাটে NPSৰ 10% টকা। হয় ছাৰ বাইদেউসকল, বলক আমি নোটিছখন চাই লওঁ কি লিখা আছে। হয় ছাৰ বাইদেউসকল, নোটিছখন এনেকুৱা: গভৰ্ণমেণ্ট অফ হিমাচল প্ৰদেশ ফাইনেন্স ডিপাৰ্টমেণ্ট অফিচ মেমৰেণ্ডাম দ্য আণ্ডাৰচাইণ্ড ইজ ডিৰেক্টেড টু চে ডেট ইন ভিউ অফ দ্য কেবিনেট ডিচিছন ফৰ ইমপ্লিমেণ্টেশ্যন অফ অল্ড পেঞ্চন স্কিম under the CCS Pension Rules 1972, the state government has decided that contribution of the state government employees, that mean employees and employers share covered under national pension system, shall be stopped effect from 1st April 2023.